তিনিচুকীয়াত কেন্দ্রীয় ট্রেড ইউনিয়ন আৰু কর্মচাৰী ফেডাৰেশ্যন সমূহৰ যৌথ মঞ্চৰ প্ৰতিবাদী সমদল। কাপ বিৰোধী প্ৰতিবাদ অব্যাহত আছে বৰ্তমান সময়ত সমগ্ৰ ৰাজ্যৰ লগতে দেশত। আজি ট্রেড ইউনিয়নে সমগ্ৰ দেশজুৰি আহ্বান জনাইছে ভাৰত বন্ধৰ। ট্রেড ইউনিয়নৰ এই প্ৰতিবাদক সমৰ্থন কৰি তিনিচুকীয়াত অসম চাহ মজদুৰ সংঘৰ উদ্যোগত তামোলবাৰীক খেলপথাৰৰ পৰা চহৰখনত এটা সমদল কৰি পুনৰ তামোলবাৰী খেলপথাৰত এখন সজাগতা সভাৰ আয়োজন কৰে। সমদলৰ পৰা শ্ৰমিক কৰ্মচাৰী 13 দফীয়া দাবী পূৰণ কৰাৰ লগতে জাতি বিৰোধী আইন কাপ বাতিলৰ দাবী তোলে। আমি কেন্দ্ৰীয় ট্ৰেড ইউনিয়ন সমূহৰ যি ঐক্যমঞ্চ আছে, সেই ঐক্যমঞ্চৰ যোগেদি কাক বিৰোধিতা কৰি এনেধৰণৰ আমি প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। শ্ৰমিকসকলৰ যিবিলাক আইন আছে, সেই আইনবিলাক কেন্দ্ৰত থকা বিজেপি নৰেন্দ্ৰ মোদী চৰকাৰে মালিকৰ স্বাৰ্থত সংশোধন কৰিব বিচাৰিছে। শ্ৰমিক ছাটাই তেখেতসকলে কৰিছে, মূল্য বৃদ্ধি তেখেতসকলে কৰিছে, আৰু শ্ৰমিকসকলৰ জীয়াই থকাৰ যি অধিকাৰ, সেই অধিকাৰ একেবাৰে প্ৰায় মৰা নিচিনা এটা অধিকাৰ এটা তেখেতসকলৰ হৈছে। গতিকে আমি দেখিছোঁ যে জাগীৰোডৰ যি কাগজ কল আছে বা কাছাৰৰ যি কাগজ কল আছে, তেওঁলোকো সেই শ্ৰমিকসকলৰো একেবাৰে অৱস্থা জৰাজীৰ্ণ, তেখেতসকলৰ পানী থান নচৰা অৱস্থা হৈছে। তাৰে প্ৰতিবাদত আজি মানে কাক বিৰোধিতা কৰি আজি আমি এনেধৰণৰ প্ৰতিবাদী সমদল উলিয়াইছোঁ। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে।